सीए देश का कानून है, इसका नोटिफिकेशन निश्चित रूप से हो जाएगा। लोकसभा निर्वाचन पूर्वे बलबৎ হব কা 24ৰ নিৰ্বাচনৰ আগতে জাৰি হ'ব কাৰ অধিসূচনা গৃহমন্ত্ৰী অমিত শাহৰ বৃহৎ ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে স্পষ্ট কৰি দিলে কাৰ যোগেদি কাৰো নাগৰিকতা কাঢ়ি লোৱা নহয় চুনাও কে পহলে হি সিএ কো অমল মে আনা হে ইসমে কিসি কো কনফিউজন ৰখনা নাই হে এটা অনুষ্ঠানত অংশ লৈ অমিত শাহে স্পষ্ট কৰি দিলে আইন অনুযায়ী বাংলাদেশ পাকিস্তান আৰু আফগানিস্তানৰ দৰে মুছলিম ধৰ্মাৱলম্বী দেশৰ পৰা যদি সেই দেশৰ ধৰ্মীয় সংখ্যালঘুসকলে ধৰ্মীয় উৎপীড়নৰ বাবে এই দেশত আশ্ৰয় বিচাৰে সেয়া ভাৰতে দিবই অমিত শাহে মনত পেলাই দিলে এয়া আছিল কংগ্ৰেছৰ প্ৰতিশ্ৰুতি কংগ্ৰেছ পাৰ্টীৰ নেতাও কা বাদা হে কিন্তু কংগ্ৰেছে কাৰ্যকৰী নকৰি অৱহেলা কৰা লোকসকলক ন্যায় দিবলৈ আগবাঢ়ি আহিছে প্ৰধানমন্ত্ৰী মোদীৰ চৰকাৰ কিন্তু তাৰ মাজতে একাংশই দেশৰ মুছলিম সম্প্ৰদায়ৰ জনতাক বিভ্ৰান্ত কৰি আহিছে কিন্তু সেইসকলে স্পষ্ট জানক কাৰ যোগেদি কাৰো নাগৰিকতা কাঢ়ি লোৱা নহয় নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট সিএ দেশ কা কানুন হে ইসকা নোটিফিকেশন নিশ্চিত রূপ সে হো জায়েগা লোকসভা নির্বাচনের পূর্বেই বলবৎ হব কা 24ৰ নির্বাচনের আগতে জারি হব কার অধিসূচনা গৃহমন্ত্রী অমিত শাহৰ বৃহৎ ঘোষণা কেন্দ্রীয় গৃহমন্ত্রীয়ে স্পষ্ট কৰি দিলে কার যোগেদি কারো নাগরিকতা কাঢ়ি লওয়া নহয় चुनाव के पहले ही सीए को अमल में आना है, इसमें किसी को कंफ्यूजन रखना नहीं है। এটা অনুষ্ঠানত অংশ লৈ অমিত শাহে স্পষ্ট কৰি দিলে আইন অনুযায়ী বাংলাদেশ পাকিস্তান আৰু আফগানিস্তানৰ দৰে মুছলিম ধৰ্মাৱলম্বী দেশৰ পৰা যদি সেই দেশৰ ধৰ্মীয় সংখ্যালঘুসকলে ধৰ্মীয় উৎপীড়নৰ বাবে এই দেশত আশ্ৰয় বিচাৰে সেয়া ভাৰতে দিবই অমিত শাহে মনত পেলাই দিলে এয়া আছিল কংগ্ৰেছৰ প্ৰতিশ্ৰুতি কংগ্ৰেছ পাৰ্টীৰ নেতাও কা বাদা হে কিন্তু কংগ্ৰেছে কাৰ্যকৰী নকৰি অৱহেলা কৰা লোকসকলক ন্যায় দিবলৈ আগবাঢ়ি আহিছে প্ৰধানমন্ত্ৰী মোদীৰ চৰকাৰ কিন্তু তাৰ মাজতে একাংশই দেশৰ মুছলিম সম্প্ৰদায়ৰ জনতাক বিভ্ৰান্ত কৰি আহিছে কিন্তু সেইসকলে স্পষ্ট জানক কাৰ যোগেদি কাৰো নাগৰিকতা কাঢ়ি লোৱা নহয় নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট सीए देश का कानून है, इसका नोटिफिकेशन निश्चित रूप से हो जाएगा। लोकसभा निर्वाचन पूर्वे बलबৎ হব কা 24ৰ নিৰ্বাচনৰ আগতে জাৰি হ'ব কাৰ অধিসূচনা গৃহমন্ত্ৰী অমিত শাহৰ বৃহৎ ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে স্পষ্ট কৰি দিলে কাৰ যোগেদি কাৰো নাগৰিকতা কাঢ়ি লোৱা নহয় चुनाव के पहले ही सीए को अमल में आना है, इसमें किसी को कंफ्यूजन रखना नहीं है। এটা অনুষ্ঠানত অংশ লৈ অমিত শাহে স্পষ্ট কৰি দিলে আইন অনুযায়ী বাংলাদেশ পাকিস্তান আৰু আফগানিস্তানৰ দৰে মুছলিম ধৰ্মাৱলম্বী দেশৰ পৰা যদি সেই দেশৰ ধৰ্মীয় সংখ্যালঘুসকলে ধৰ্মীয় উৎপীড়নৰ বাবে এই দেশত আশ্ৰয় বিচাৰে সেয়া ভাৰতে দিবই অমিত শাহে মনত পেলাই দিলে এয়া আছিল কংগ্ৰেছৰ প্ৰতিশ্ৰুতি কংগ্ৰেছ পাৰ্টীৰ নেতাও কা বাদা হে কিন্তু কংগ্ৰেছে কাৰ্যকৰী নকৰি অৱহেলা কৰা লোকসকলক ন্যায় দিবলৈ আগবাঢ়ি আহিছে প্ৰধানমন্ত্ৰী মোদীৰ চৰকাৰ কিন্তু তাৰ মাজতে একাংশই দেশৰ মুছলিম সম্প্ৰদায়ৰ জনতাক বিভ্ৰান্ত কৰি আহিছে কিন্তু সেইসকলে স্পষ্ট জানক কাৰ যোগেদি কাৰো নাগৰিকতা কাঢ়ি লোৱা নহয় নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট